আপোনালোকক নমস্কাৰ, মই ভক্ত আৰু আপোনালোকে চাই আছে ভক্তমৰা ইউটিউব চেনেল। চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগতে বেল আইকন প্ৰেছ কৰি ল'ব। যেতিয়া মই ভিডিঅ' দিম তেতিয়া আপোনালোকে প্ৰথম প্ৰথম চাবলৈ পাবলৈ, হয় নাই? আৰু মোৰ লগতে অলপ সহায় সহযোগ হ'ব, আৰু আপোনালোকে যদি ছাপোৰ্ট কৰে তেতিয়াহ'লে মানে অলপ আগবাঢ়িবলৈ আৰু ধুনীয়া ধুনীয়া ভিডিঅ' বনাবৰ কাৰণে যাবৰ কাৰণে সেইখিনি সাহস পাম আপোনালোকৰ পৰা। আচক মইতো ইউটিউবাৰ বুলি ক'লে ভুলেই হ'ব, যি কি নহওক মই ভিডিঅ' বনাই থাকোঁ। যিহেতু ইয়াত মই চেন্নাই এপল' হস্পিটেলৰ বিষয়ে কেইবাটাও ভিডিঅ' বনাইছিলোঁ, গতিকে মোৰ ভিডিঅ'ৰ পৰা যদি কাৰোবাৰ কিবা নহয় কিবা এটা যদি সহায় হয় মানে সেই ভিডিঅ'টো চাই পেলাই, তো তাতকৈ আৰু মোৰ আনন্দ কি হ'ব পাৰে, হয় নাই? তো মই এটা ভিডিঅ' বনাইছিলোঁ, এটা নহয় কেইবাটাও ভিডিঅ' বনাইছোঁ। তাত বহুত মানুহে মেছেজ কৰে মোক, বহু মানুহে সোধে যে এপল' হস্পিটেলৰ বিষয়ে, সেয়া ৰুমৰ হওক, খোৱা বোৱা ক্ষেত্ৰত হওক, বা কথা পতাৰ ক্ষেত্ৰত হওক, ডক্টৰৰ লগত কথা পতাৰ ক্ষেত্ৰত হওক কৈছোঁ। তাৰপিছত আকৌ পইচা পাতি কেনেকুৱা কি, সেইবোৰ কিছুমান কথা, অন্যান্য ধৰণৰ কিছুমান কথা সোধে। আৰু হয়ো এইটো কথা, যিহেতু অসমৰ পৰা আহিব বা বেলেগ জেগাৰ পৰা আহিব তেতিয়াহ'লে নাজানিলেতো সুধিবই লাগিব, হয় নাই? ইয়াততো কোনোবাই ফুৰিবৰ কাৰণে নাহে, ইয়াত বেমাৰ দেখাবৰ কাৰণে আহে, ভাল কৰিবলৈ আহে। আৰু সকলোৱে জানে যে এপল' হস্পিটেল পইচা লয়, কিন্তু অলপ বেছি লয়, কিন্তু বেমাৰ পূৰা সম্পূৰ্ণ ধৰি পায় বা বেমাৰ ভাল হয় বুলি কয়, গতিকে সকলোৱে ইয়ালৈ আহে। আৰু ময়ো ভাবিলোঁ আজি কি এইখিনি সকলোখিনি ডাউট ক্লিয়াৰ কৰোঁ, যেনেকৈ অহা যোৱা ক্ষেত্ৰতে হওক, তাত থকা ক্ষেত্ৰতে হওক, মানে ৰুম ক্ষেত্ৰত, ৰুমো এনেকুৱা হয় কেতিয়াবা যে বহু বেছি পইচা দি পেলাই থাকিব লগা হয়। মোৰ বন্ধু এজন আছে, আছিলে আৰু, বা চিনাকি হৈছিলোঁ সেই বন্ধুজনৰ লগত, সেইজন আছিলে আমাৰ তিনিচুকীয়া ওচৰৰ কি তিনিচুকীয়া পাহৰি কি পায় চাবুৱা আছিলে সি, তো চাবুৱা ইয়াত আহিছিলে ট্ৰিটমেণ্টৰ কাৰণে, তো বেমাৰ আছিলে। তাৰপিছত সিহঁতে নজনা কাৰণে, আৰু নজনা কাৰণে কি হ'ল, বহুত বেছি মোৰ বেয়া লাগিছে। চাওক ইয়াত থাকিলে, তেতিয়া লকডাউনো আছিলে বাৰু, ৰুম চুমৰ কথাটো ইয়াত একো নাজানে, হালকাল কথা, হয় নাই? তো ইয়াত আহি পেলাই সিহঁতৰ কি হ'ল, 45,000 টকা, 45,000 ৰুমত অকল দি গৈছে 18 দিনত। চাওক আপোনালোকে নিজে, এদিনত 4,500 টকা ৰুমৰ ভাড়া আছিলে, 15 দিনতে 18 দিন আছিলে, 45,000 টকা দি গৈছে। তাকো মানে অকণমান কমাই মেলিহে ইমানখিনি হৈছে 45,000 টকা। তো এনেকুৱা বহুতৰ লগত হয়, 45,000 বুলি নকওঁ বাৰু, বা 4,500কৈ দিয়ে বুলি নকওঁ, কিন্তু তাতকৈ বেছি দিব লগা হয়। ধৰক য'ত নেকি ৰুম 500তে পায়, যদি এনেই নৰ্মেলকৈ থাকি পেলাই গুচিছে পায়, বা 1500ত পায় এ চি ৰুম ধৰক, তো তেতিয়াহ'লে কি হয়, 2,000 টকা দি থাকিব লগা হয়। তো মই কথাটো কৈছোঁ আৰু দেই, তো তেনেকুৱা সমস্যাত বহুত মানুহে পৰে। সেইকাৰণে মই আজি এই ভিডিঅ'টোত সকলোখিনি দেখাম, মানে কি হ'ল, কোনফালৰ পৰা কেনেকৈ আহিব, আৰু মানে এপল' হস্পিটেল কোনখিনিত আছে, তাৰপিছত আকৌ ৰুম, মই ৰুমৰ মালিকবোৰৰ লগত, বা যিবোৰ ৰুমৰ ৰুম ভাড়া দিয়া মানুহবোৰ থাকে নহয়, সেইবোৰ লগত কথা পাতি পেলাই য'ত কম ৰুট, কম মানে কম ভাড়া, সেইটো দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে থাকিব। আৰু আকৌ এবাৰ কৈছোঁ, যদি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আকৌ এবাৰ কৈছোঁ দেই, ভাই বন্ধু বুলি পেলাই আৰু ছাবস্ক্ৰাইব কৰি দিব। তো সেয়া মই আৰু এয়া যিছোঁ, তো যিছোৱে মই দুটা এতিয়া ইয়াত যাম নেকি, তো অলপ ওলোটা ফালে বাইকখন ৰাখিলোঁ, ঠিক আছে? চাউণ্ডটো কিমান ক্লিয়াৰ আহিব সেইটো বাৰু মই নাজানো, যি কি নহওক আমি ঘূৰি লওঁ, এতিয়া ঘূৰিব লাগিব। চাওক টাইমটো চাওক, 9:19 হ'ল, মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাইছোঁ, কাৰণ মই সময় ইমান নাপাওঁ, মানে গম পায় মই যিহেতু ইয়াত কাম কৰোঁ, কামৰ পৰা ইমান ছুটি নাপাওঁ, শনিবাৰ দেওবাৰ দিনত অকণমান ছুটি পাওঁ, সেইটো সময়তে যদি কেতিয়াবা ক'ৰবাত যাওঁ যাওঁ, যদি নাযাওঁ নাযাওঁৱে। এইটো নকওঁ যে পুৰা মানে সেই শনিবাৰ দেওবাৰ দিনটোত পুৰা ফ্ৰীডম, মানে ইমান ফ্ৰীডম নাই, সেইকাৰণে মই বহুত কম ভিডিঅ' বনাব পাৰোঁ, কাৰণ টাইমটো অকণমান যদি খেলি মেলি হৈ যায় নহয়, তেতিয়াহ'লে গোটেই দিনটো বৰবাদ হৈ যায়। গতিকে কি ক'ম আৰু, উপায় নাই, তাৰ মাজে মাজে ভিডিঅ' বনাই থাকোঁ, আৰু আপোনালোকে ছাপোৰ্ট কৰি থাকিব, মই আগবাঢ়ি থাকিম, গৈ থাকিম, সদায়। তো এনেকৈ গৈ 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 এতিয়া চাইদাবেদ পামগৈ, এতিয়া ওপৰত লিখা আছে পেৰিছ, লিখা আছে আদিয়াৰ, লিখা আছে চব। যদি আপোনালোকে ফ্লাইটত আহে তেতিয়াহ'লে এইটো ৰাস্তাই যাব লাগিব, সেনেকৈ গৈ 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 আমি পাই যামগৈ। এই জেগাডোখৰ হ'ল চাইদাপেট, ঠিক আছে? অকণমান আগতে চাইদাপেট পাম বাৰু, পোৱা নাই, ঠগিছোঁ মই আপোনালোকক, এইখিনি জেগা চিন্ধামলৈ বুলি কয়। এতিয়া যাওঁতে যাওঁতে মই কথা পাতি যাওঁ আপোনালোকৰ লগত, হয় নাই? আপোনালোকে জানি যাওক, শুনি যাওক, চাই যাওক। চাওক আপোনালোকে ইয়ালৈ আহিলে মানে অসমৰ পৰা যদি আহে তেতিয়াহ'লে আপোনালোকে অভিয়াছলি জানেই যে ট্ৰেইনত নহ'লে আপুনি ফ্লাইটত আহিব লাগিব। ফ্লাইটত আহিলে ইয়ালৈকে কিমান কিলোমিটাৰ হয়, 1600-17 কিলোমিটাৰ হয়। আৰু আপুনি আহোঁ বুলি ক'লে আপুনি মেট্ৰ'টো আহিব পাৰিব, ছাইডত যিটো আছে নহয়, এইফালে গৈছে তলৰ ফালে অকণমান আগত আছে যিটো মেট্ৰ' ষ্টপ কয়, আৰু যদি তাৰ পৰা ডাইৰেক্ট সন্মুখতে আছে মানে যিটো এয়াৰপোৰ্ট আছে নহয়, এয়াৰপোৰ্টৰ সন্মুখতে আছে আপোনাৰ যিটো মেট্ৰ' ষ্টেচনটো মানে ষ্টপ, আৰু তাতে তাৰ পৰা আহে ইয়ালৈকে 1000 লাইট বুলি কয়, তো 40-50 টকা কিবা টিকেট তেনেকুৱাই আৰু, তো এজন মানুহৰ। তাৰপিছত যদি আপুনি এনেকৈ তাৰ পৰা যদি আপুনি গাড়ীত আহোঁ বুলি কয় তেতিয়াহ'লে সবচে বেষ্ট হ'ব মানে অ'লাৰ উবাৰ, অনলাইনত আৰু যিকোনো কেব বুক কৰিলে মানে আপোনাৰ ভাল হ'ব, একদম ডাইৰেক্ট যিটো পাৰফেক্ট ৰেট সেইটোৱে লয়, তাতকৈ বেছি এটকাও নলয়। আৰু আপুনি 1000 লাইট বুলি কয়, চৰি, ইয়াৰ এপল' বুলি মাৰি দিলেই হৈ গ'ল, হয় নাই? তো ইয়ালৈকে তেনেকৈও আহিব পাৰে।
আৰু যদি আপুনি ট্ৰেইনত আহে তেতিয়াহ'লে দুটা জেগাত, এটা জেগা হ'ল চেণ্ট্ৰেল আৰু ইটো হ'ল একমূৰ, দুইটা ওচৰাচুৰি হয় এই 4-5 কিলোমিটাৰ দূৰত্ব আৰু ইয়াৰ পৰা। তো এতিয়া আমি পাই গ'লোহি, এয়া দেখিছে নহয় গিমছ ৰোড লিখা আছে, এই উপফালে চাওক আপোনালোকে ইয়াত লিখা আছে, দেখিছে নহয়। এতিয়া অকণমান আগতে আমি লেফ্ট ছাইডত সোমাব লাগিব। তো ইয়াৰ পৰা চেণ্ট্ৰেল 5 কিলোমিটাৰ হয়, আপোনালোকে নিজে দেখিলেই হয় নাই, তো ওপৰত বোৰ্ডখনত লিখা আছিলে। আৰু আমি এতিয়া সোমাম এইফালে অকণমান আগতে, ইয়াৰ সোমোৱাৰ লগে লগে আপুনি এই যিটো ৰাস্তাটো দেখিছে নহয়, এইটোত সোমোৱাৰ লগে লগে আপুনি গোটেই ৰুমে পাব। মানে এতিয়া চাওক ইয়াৰ পৰা এই যিটো এই বোৰ্ডখন দেখিছে নহয়, এই বোৰ্ডখনৰ পৰা বেছি দূৰ নহয় মেইন এপ'লো হস্পিটেললৈকে। তো ইয়াৰ পৰা আপুনি যাব লাগিব 300 মিটাৰমান, বেছিও দূৰ নহয়, মই ক'লো নাই। যদি আপুনি ইয়ালৈকে মানে মেট্ৰ'ত আহে তেতিয়াহ'লে এইখিনিতে ৰখিব লাগিব অকণমান আগত, তাৰপিছত আকৌ আপুনি এডোখৰ কিবা এটা সুবিধা কৰি ল'ব লাগিব আৰু, নহ'লেতো গম পাইছেই হয় নাই। বাকী আপুনি যদি অ'লা উবেৰ কিবাহত আহে তেতিয়াহ'লে এপ'লো হস্পিটেলৰ ওচৰত ৰখাই পেলাই আপুনি মানে য'ত মন যায় আৰু, তো ইয়াত হ'লেও ৰখাই ল'ব পাৰে। তো ইয়াত ৰখাই পেলাই আপুনি একফালৰ পৰা সুধি সুধি গৈ থাকিব পাৰে। মানে মই এইটো কাৰণতে যে কৈছোঁ, আপোনালোকৰ যি মানে ভয় ভাৱ এটা থাকে ন, হয়তো মই আগে যদি ৰুম বুকিং কৰি নথওঁ তেতিয়াহ'লে হয়তো ৰুম নাপাম নেকি, তেনেকুৱা একো নহয় চাওক। অকল ইয়ালৈ আহিব লাগে, আপুনি কিমান ৰুম লাগে পাই যাব, এটা জেগাত নহয়, এটা জেগাত নাপাইছে ইটো জেগাত পাব, বা এটা জেগাত দাম ইটো জেগাত কম, তেনেকুৱা তাৰমানে আপোনালোকে নিজে সেইকাৰণে কৈছোঁ চাই ল'ব, এটা জেগাত সুধক আকৌ এটা জেগাত সুধক, তেতিয়া আপোনাৰ যি ডাউট থাকে ক্লিয়াৰ হৈ যাব। মানে এই যিখিনি আপুনি ৰুমখিনি দেখিছে নহয়, এই ওচৰে পাঁজৰে যিখিনি ৰুমখিনিৰ কথা কৈ আছোঁ যে মই, তো এই ৰুমখিনি গোটেইখিনি এপ'লো হস্পিটেলৰ ওচৰতে লগালগি হয়। আৰু যি চিলড্ৰেন হস্পিটেল আছে নহয়, সেইটো একদম ওচৰতে আছে, যি এপ'লো চিলড্ৰেন হস্পিটেল আছে সেইটো ওচৰতে আছে। তাৰপিছত আকৌ ফাৰ্মাচী হওক বা আপোনাৰ যিবোৰ টেষ্ট কৰিব লাগে নহয় কিবা কিবি অলপ ইটো সিটো কিবা কিবি, তো তেনেকুৱা যিবোৰ আছে নহয় সেইবোৰ চব ওচৰে পাঁজৰে আছে, সেইকাৰণে আপুনি অকণমানো ভয় খাবই নালাগে। আৰু মই যি মানে হেৰিয়ৰ কথা কৈছিলোঁ যে এই কথা বতৰা কিবা কিবি এইবোৰ, তো সেইবোৰ কাৰণে মানে ইয়াত মানুহ আছে এপ'লো হস্পিটেলৰ ভিতৰতে, আমাৰ অসমৰ হওক বা বাহিৰৰ বাহিৰৰ জেগাবোৰৰ, সেইবোৰে অলপ কিবা কিবি কৰি দিয়ে আৰু। যি কি নহওক এতিয়া এইবোৰ দেখিছে নহয় গোটেইবোৰ ৰুম ওপৰে তলে আপোনালোকে দেখিছে, হয়তো ইমান ভালকৈ চিনি নাপাব পাৰে কিন্তু গম নাপাব পাৰে, এইখিনি সব ৰুম ইয়াত, সব ৰুমেই ৰুম পাব, আপুনি চিন্তা কৰিব নালাগে। মই সুধি চাওঁ প্ৰথম, ঠিক আছে? মই বাৰু সুধিলোঁ, আমাৰ অসমীয়া মানুহ নাই গতিকে মই বেলেগ মানুহকে সুধিলোঁ, বেংগলী মানুহ আছিলে। তো মই থাকিম বুলি পেলাই সুধিলোঁ কিমান ল'ব ৰুম ভাড়া, তাৰপিছত সি ক'লে কি ৰুম চাওক আপুনি 1000 টকাৰ পৰা পাই যাব 1500 টকাৰ ভিতৰত। মানে কি হ'ল কথাটো, 1000 টকা যদি হয় তেতিয়াহ'লে আপোনালোকে দুজন হ'ব লাগিব, তেতিয়া মই 1000 টকা দি দিম এচি ৰুম। আৰু যদি 3জন হয় তেতিয়াহ'লে আৰু অকণমান বেছি দিব লাগিব, যেনেকৈ 3জন যদি হয় বেড দিব লাগিব, তাৰপিছতে আকৌ তোমাৰ পইচা অলপ বেছি দিব লাগিব। 3জন হ'লে ধৰক আপোনাৰ 1300-1200 ভিতৰত হৈ যাব। আৰু যদি 4জন হয় তেতিয়াহ'লে আপুনি দিব লাগিব আপোনাৰ 1500 বুলি ক'লে। তো তাৰপিছত মই শেষত কৈ দিলোঁ আৰু যে মই মোৰ লগত মানুহ মানে বহু মানুহে, মই ভিডিঅ' এটা বনাইছিলোঁ আগে, তাৰপিছত বহু মানুহে মোক কণ্টেক্ট কৰে, মই আপোনাৰ নাম্বাৰটো দি দিম, কিন্তু ৰুমত পইচা বেছি নল'ব, যিটো ৰিয়েল ৰেট হয় সেইটোৱে ল'ব দেই বুলি তেনেকৈ ক'লোঁ। তাৰপিছত ইয়াৰ পৰা ওলাই গৈ পেলাই আৰু মই কেইবাটাও জেগাটো সুধিলোঁগৈ, ৰুম ঢেৰ আছে, 500, 600, 700 পায় চাগে, মানে কিছুমানে 700 পৰা বুলি ক'লে, বা 500 টকীয়াটো এটাও নাপালোঁ। তাৰপিছত 700 টকাৰ পৰা পায় যিবোৰ ৰুম নহয়, সেইবোৰ ইমান ৰুমবোৰ ভাল নহয়, মানে কণ্ডিশ্যন ভাল নহয় ৰুমবোৰৰ। সেয়াও এতিয়া এপ'লো হস্পিটেল যাওঁ। এয়া মই এতিয়া পাই গ'লোহি এপ'লো হস্পিটেলৰ একদম সন্মুখৰ যিটো ৰাস্তা নহয় সেইটো, তো এইফালে এণ্ট্ৰি হ'ব লাগে, দেখিছে নহয় এণ্ট্ৰি লিখা আছে আৰু ওপৰত লিখা আছে এপ'লো হস্পিটেল লিখা আছে, তাৰপিছত ইমাৰ্জেঞ্চি 24x7 লিখা আছে, তাৰপিছত এপ'লো হস্পিটেল কিবা কিবি এইবোৰ লিখা আছে আৰু। যি কি নহওক এতিয়া এইফালে সোমাই যাব লাগিব, এনেকৈ দেখিছে নহয় ইফালৰ পৰা সোমাব পাৰে, এফালৰ পৰা সোমাব পাৰে, চৰি এইফালে ওলাবহে পাৰে, এনেই সোমাব বুলি ক'লে পাৰিব আৰু আপুনি। তো এতিয়া কথাটো কি হ'ল, ইয়াত ওচৰত তাৰমানে আপুনি ঢেৰ ৰুম পাব, গোটেই ৰুমেই ৰুম, মই আগত দেখাই আহিলোঁ নহয় এইবোৰ ৰুমেই ৰুম, আপুনি মাত্ৰ নিজে মানে অলপ খোজকাঢ়ি গৈ পেলাই বা যেনেকৈ নহওক আপুনি যদি নিজে সুধি চাই, এটা নহয় দুটা নহয় তিনিটা, ইয়াতো পাব চাওক, ইয়াত এইটো এটা ৰুমেই ইয়াতো আছে, কিন্তু ইয়াত অলপ মোক দাম বুলি ক'লে। তো মই সেইকাৰণে কি কৈছোঁ, নাম্বাৰবোৰ চব আপোনালোকক ইনষ্টাগ্ৰামত দি দিম, ঠিক আছে? যদি আপোনালোকে নিজে মানে কথা পাতিবলৈ বিচাৰে কথা পাতি ল'ব আৰু, তাৰপিছত এনেকুৱাকৈ ডাইৰেক্ট নাম্বাৰ নিদিওঁ, মই বহুত নাম্বাৰ লৈ আহিছোঁ। তাৰপিছত এতিয়া মই এফালে সোমাই গৈ পেলাই আপোনালোকক দেখাই দিমগৈ, এতিয়া এপ'লো হস্পিটেল মেইন যিটো এপ'লো হস্পিটেল আছে নহয় সেইটো, ইয়াৰ পৰা দেখি আছে আপোনালোকে চব, কি আই তাতে শেষত হৈছে নহয়। আৰু এইফালে এনেকৈ যদি সোমাই যোৱা হয় তেতিয়াহ'লে ভিতৰফালৰ পৰা তাত আপুনি এপ'লো যিটো চিলড্ৰেন হস্পিটেল আছে নহয় সেইটো, বল দিছোঁ বল। ভিতৰততো সোমাব নিদিয়ে বাৰু, বাহিৰৰ পৰা অকণমান দেখাই দিছোঁ আৰু পাৰ্মিশ্যনো তেনেকুৱাকৈ নিদিয়েচোক, এই দেখিছে নহয় পিছফালে এপ'লো লিখা আছে চব, অলপ পোহৰত ওলাই লওঁ ন, এয়া দেখিছে নহয়। তো
এইটো হ'ল। এতিয়া এফালে গ'লে গোটেই এপল' চব পাব আপোনালোকে, কি কি আছে সৰু ডাঙৰ কি কি আছে গোটেইখিনিয়ে পাব। চব ভিডিঅ'টো তাততো সামৰণি কৰিব নোৱাৰিলোঁ, আহি পেলাই যিছু ৰুমৰ ওচৰত সামৰণি গৈছোঁ। মানে এটা কথা, তাত মানে ৰুমটো বহুত বেছি এভেইলেবল আছে, ৰুম আছে নাই যিছো ৰুমৰ কাৰণে চিন্তা নাই, হয় নাই ৰুমৰ কাৰণে আপুনি চিন্তা কৰিব নালাগে। যদি এপল' হস্পিটেল আহে নহয়, মাত্ৰ ইয়ালৈকে আহিব লাগে এপল' হস্পিটেলৰ ওচৰলৈকে, তাৰপিছত আপুনি সুধি চাব, এটা নহয় দুটা নহয় যে এটা মন যায় এটা জেগাত সুধি চাব, আৰু চবতে বেলেগ বেলেগ ৰুমৰ ৰেটবোৰ ঠিক আছে। ক'ৰবাত আছে 700 টকা, 800 টকা, 900, 1000, এচি নন এচি তেনেকুৱা মানে 1500 টকালৈকে মই সুধিলোঁ, আৰু ভাল ৰুম দেখালে, ফটো চটো সেইকাৰণে লৈ আহিলোঁ। তাৰপিছতে আকৌ কিচেন চিচেনটো চব পাবই তাত, মানে বনাই চনাই খাবৰ কাৰণে আৰু। তো বাকী ৰুমৰ কি হয় এটা কথা, যদি আপুনি ৰুমত আহি পেলাই নিজে আহি পেলাই সুধি পেলাই বা বেলেগৰ যদি বেলেগেও আনি পেলাই দিয়ে, তেতিয়াহ'লে কি হ'ব, মিনিমাম 3 দিন থাকিব লাগিব এটা ৰুমত, 3 দিনৰ পইচা ল'ব। যদি আপুনি ধৰক 3 জন আহিছে, তেতিয়াহ'লে 1200 টকা বা 1300 টকা এদিনত ল'ব, তাৰপিছত আপোনাৰ কি হ'ব, 3 দিনৰ পইচা লৈ ল'ব। যদি 4 জন আহে, তেতিয়া তাতকৈও বেছি ল'ব, মানে ৰেটবোৰ বেলেগ বেলেগ মানে। সেইকাৰণে নিজে আহি পেলাই সুধি লোৱাটো চবতকৈ বেষ্ট হ'ব। আৰু মই যদি আপোনালোকক মানে দিব লাগে নাম্বাৰ, তেতিয়াহ'লে ময়ো দিম, আপোনালোকে ইনষ্টাগ্ৰামত আহিব, খুজিব, লওক। বাকী মানে এপল' হস্পিটেলৰ যি ডক্টৰ লগত কথা বতৰা ভিতৰত বা এপইণ্টমেণ্ট লোৱা নোলোৱা কথা, সেইবোৰ নৰ্মেলি আপুনি ডাইৰেক্ট আহক, ডাইৰেক্ট সোমাই যাওক। কিছুমানৰ লগত তাৰমানে যদি কথা পাতি পেলাই আহে, তেতিয়াহ'লে কি হয়, এক্সট্ৰাকৈ পইচা দিব লগা হয়, কমিছন টাইপ হয়, সেয়া অট'লাকে হওক বা আপুনি এপল' হস্পিটেলত সহায় কৰি দিয়া হওক। যদি ডাইৰেক্ট এপল' হস্পিটেল আহে, তাত মানে আপোনাৰ যিটো ভাষা আছে নহয়, যদি আপুনি হিন্দী নাজানে তেতিয়া অসমীয়াটো হ'ব, বা হিন্দী জানে তেতিয়াহ'লে হিন্দীটো হ'ব, মানে ডাবিং কৰি দিয়ে আৰু কথাটো, মানিব, মানুহ মাতিব আৰু বেলেগক, যিহেতু তাত বহু আমাৰ অসমৰে হওক বা অন্য অন্য জেগাৰ মানুহ তাত কাম কৰি আছে এপল' হস্পিটেলৰ ভিতৰত। গতিকে আপোনালোকেতো গম পালে, সকলোখিনি জনাই দিলোঁ, আৰু যদি কিবা জানিব থাকে তেতিয়াহ'লে মই কৈছোঁৱে, মই তলত ইনষ্টাগ্ৰামৰ লিংকটো দি থৈছোঁ, আপোনালোকে তাত মেছেজ কৰিব, আহিব, মোক সুধিব। বাকী এতিয়া যাওঁগৈ আৰু, এইখিনিয়ে আৰু। বাকী মই ভাবিছিলোঁ কি, তাত ভিতৰত সোমাই পেলাই ৰুম চুম ভিডিঅ' বনাম বুলি পেলাই, কিন্তু কোনেও নিদিয়ে তেনেকুৱাকৈ ভিডিঅ' বনাবৰ কাৰণে। আগতে মই যি বনালোঁ বনালোঁ আৰু, তাৰপিছত এতিয়া নিদিয়ে মানে, সেইকাৰণে ইমানে আছিলে আৰু। যাওঁগৈ, বাই বাই দেই। যদি এতিয়ালৈকে আপুনি ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব।